Tigli, halo sini, halo sini, halo sini, ekso, kinam tumar, ekso, ini gua monoronton riso, kup kom deh hawa wisi aru lagi sistem, तो नमस्कार वन स्टार ले हकले स्वागतम जनाइस आरो আজি আমি আহি উপস্থিত দিছো খনিনৰ মই কত খনিন কালদিয়া বনানি আৰু বনানিত আপোনালোকে গমে পাইছে নতুন কৈ এটা সুইমিং পুল বনাইছে ইয়াতে হিৰেণ্ডাই তো তাৰ কাৰণে আমি আহিছো আৰু ইয়াৰে আপোনালোকে অৱস্থা ৰাখিছে যে ইখন হৈছে এটা বনভস্থলী আৰু বিকাশ আৰু শর্মা হৈছে ইখন হৈছে বনভস্থলী আৰু বনভস্থলীত কেন ধৰণে সুইমিং পুল বনাইছে হিৰেণ্ডাই কটেখিনি জানিবা যে আমি তো হিৰেণ্ডা ব্যস্ত হৈ আছে বৰ্তমান আৰু আপোনালোকে দেখাই পাইছে ইয়াতে সুইমিং পুলটো সুন্দৰ এটা পৰিৱেশ আমাৰ বজালিত ফাৰ্ষ্ট বাৰৰ কাৰণে সুইমিং পুল এটা এনেধৰণে দেখা পোৱা গৈছে আৰু এই সুইমিং পুল অনাৰ হিৰেণ্ডা মানে আপুনি কেনেধৰণে মানে ইয়াতে আৰম্ভ কৰিলে যে সুইমিং পুল এটা ইয়াতে লাগে কেনেকৈ মনত আহিল মানে কথাটো হ'ল এতিয়া সাঁতোৰটো এটা আন্তঃৰাষ্ট্ৰীয় খেল নহয় সাঁতোৰ হৈছে এটা জীৱন ৰক্ষাৰ খেল পানী দেখিলে মানুহবিলাকৰ ভয় এটা থাকে নহয় আমাৰ এইবিলাক অঞ্চল হৈছে গোটেই একদম পানীৰে আৱৰি থকা এটা দ অঞ্চল আৰু ভাবিলোঁ আৰু যে সুইমিং পুল এটা লাগে যিহেতু সাঁতোৰটো স্বাস্থ্যৰ কাৰণে ভাল সকলে সাঁতোৰ শিকাব খোজে কিন্তু সেই সুবিধা কোনেও দিয়া নাই আৰু আমাৰ গাঁও অঞ্চল এই অঞ্চলত পানীৰে বুৰি থকা অঞ্চল তাত আমি চেষ্টা কৰিছোঁ যে সাঁতোৰ আমি শিকোৱাৰ ইয়াত পৰিকল্পনা কৰিছিলোঁ আৰু আমি যিধৰণে সাঁতোৰ মানে খুব সম্ভৱ নামনি অসমত এনেধৰণৰ ৰাজহুৱা স্থানত নাই আমি এতিয়া ইয়াত সুইমিং শিকাম এতিয়া গধূলি তেনেধৰণে আৰম্ভ কৰিছিলোঁ আৰু এতিয়া ৰাইজৰ সঁহাৰি যথেষ্ট পাইছোঁ আমি আৰু মানে এনেকুৱা অঞ্চলত এনেধৰণৰ সুযোগ হ'ব বুলি ভুলতো ভবা নাছিলোঁ আমি হিৰেণ্ডাই অসম্ভৱ সম্ভৱ কৰিলে তাৰ কাৰণে হিৰেণ্ডা মানে ধন্যবাদ আমি আমি ইয়াত আৰু পৰৱৰ্তী পৰ্যায়ত আমি ইয়াত আপোনালোকে দেখিছে এই মাছৰ যি পুখুৰী তাৰ ওপৰত আমি চাদ ঢালিছোঁ তাত আমি ডিলাক্স কটেজ বনাম ডিলাক্স কটেজ বনাম আৰু ডেষ্টিনেশ্যন ৱেডিঙৰ পৰিকল্পনা আমি কৰি আছোঁ পৰৱৰ্তী বছৰত মানে অলৰেডি এখন আপুনি ৰিজৰ্ট ভাবি আছে ৰিজৰ্ট ভাবি আছোঁ এইটো ইকুইভেলেন্ট মানে আপোনাৰ একোলেন টাইপৰ লৈ যোৱাৰ চেষ্টা কৰি আছোঁ তো বহুত বেছি ভাল লাগিছে আৰু আপোনালোক আমি এতিয়া গাধুম ইয়াতে মানে পৰিৱেশটো দেখাই পাইছে আপোনালোকে সুন্দৰ এনেধৰণে সুইমিং পুল লাইফত ফাৰ্ষ্ট দেখা পাইছোঁ দিয়ক সুইমিং পুল মানে এনেকৈ লাইফ বাকী আৰু ফিল্ম চিলিমে দেখিছোঁ কিন্তু আৰু আজি সম্ভৱ গাধুম না কি বিকাশ সুন্দৰ মানে লাইফত ফিল্ম চিলিমে বহুত দেখিছোঁ এইগুলা তুই ফাৰ্ষ্ট নহয় গোটেই ভাই ৰিজাল্ট আছে গোটেই ভাই ফাৰ্ষ্ট দি আছে কান্নু আছে ঘৰত পুখুৰী আছে ডাঙৰ ডাঙৰ বাঢ়ি গৈছোঁ আৰু শর্মাই গান দৰকাৰ হ'লে ইয়াৰ ৰিষ্ট আছে বুলি কিবা মোৰ আছে নে দিয়ক কিবা দেখোন টায়াৰ চায়াৰ ভৰি ল'লিয়ে টিউব তিন বছৰ আছোঁ এটা পাৰি গৈছোঁ মানে মই মানুহৰ
কিবা কবা লাগা আছে কইলি জলক্রীড়া হয়েছে জলক্রীড়া মাউক আনবে নাকি ভিডিওত ভিডিওত মাউক আনবি নাকি রেকর্ড হয়ে আছে নাকি দেখলি ভালাছি না ভালাছি না ভালাইছি না দেখছ কি নাম তোমার আইস আচ্ছা দাদা কোন ঘর পাঠালা দে না পাঠালা দে সুন্দর একটা মনোরঞ্জন দেখা পাইছে ইয়াতে ফেমিলি ধুনকি আছে এলোকে ধুনকি গা ধুই আছে ইয়াতে সর মহিনা একটা গা ধুই আছে আর তো বাবু সুন্দর তো এলোকে আর ব্যস্ত ফটো বাকি যে না ফটো মেইন এ ফটোগ্রাফার এহে মডেল আর এহেন দেখি হাতুর ওকে এনেকুয়া মনোরঞ্জন দৃশ্য খুব কম দেখা পাওয়া গেছে আর লাইফ সিস্টেম নেকি মোকো নালগে কিন্তু ভাল লাগি আছে ভরি ওলে আছে ভাল লাগে দিয়ক ভাল লাগে ই পানী বাড়ি বাড়ি চিটাই পানী চিটাই দিয়া আর ভিডিওটা আমি ইয়াতে সামরিছো বাগনার চকত আই সুন্দরকে আমি চা সিঙ্গা খাই আছো যেহেতু বতরটা অল্প ডাওরিয়া তো সুন্দরকে খাই মেলি আমি সুন্দরক ক্যামেরার পিছতে ঘুরে সুন্দরকে ভিডিওটা কষ্ট মুখে চুখে লাগিছে সিঙ্গা আর ভিডিওটা শেয়ার করবো দিয়ক বহুত কষ্ট করে আছো সাইকেল চলে মানে কিবা বহুত কষ্ট করে ভিডিও করছি সুইমিং পুল নাই কিন্তু এইখন হৈছে বাগনা গাঁও গাঁও এখন এটা সুন্দর চক এই চকটোত আপনি যা লাগে গোটেখিনি প্রয়োজনের বস্তু পাব সুন্দরক তেল আছে আগত তেল তেল।